হয়, এই মুহূৰ্তত মই উপস্থিত আছোঁ নুমলীগড়ৰ যি দ্ৰৈগুং লেটেকুজান চাহ বাগিচা আছে, আৰু এই চাহ বাগিচাত এটা এজাক্ত হাতীয়ে বাঁহৰ পতা দেখা গৈছে। মোৰ মই পোনপ্ৰথমে মোৰ সহযোগীক দেখুৱাই ল'বলৈ অনুৰোধ কৰিছোঁ দৃশ্যটি, যে এজাক বৃহৎ বন্যহস্তীৰ জাকে অৱস্থান লৈছে এই লেটেকুজান দ্ৰৈগুং চাহ বাগিচাত, আৰু ইয়াৰ কাষতে যি 39 নং ৰাষ্ট্ৰীয় ঘাইপথ আছে, 39 নং ৰাষ্ট্ৰীয় ঘাইপথ তেওঁলোকে হাতীৰ জাকটোৱে সন্ধিয়াৰ আন্ধাৰ হোৱাৰ লগে লগে ইয়াৰ সমীপৱৰ্তী যিসমূহ গাঁও আছে গাঁৱত এক প্ৰকাৰ ক'ব লাগিব সন্ত্ৰাস চলায়। এই হাতীৰ জাকটোৱে বিভিন্ন ভাগত বিভক্ত হৈ তেওঁলোকে সন্ত্ৰাস চলায় বিভিন্ন গাঁৱত, যিসমূহ গাঁও আছে ৰং বং পংকা বৰচাপৰি আদিকে ধৰি গোবিন্দপুৰ আদিকে ধৰি মৰঙি মৌজাৰ ভিন্ন প্ৰান্তত তেওঁলোকে সন্ত্ৰাস চলোৱা দেখা পোৱা যায় ৰাতিৰ আন্ধাৰত। আৰু মোৰ হাতে ইয়াতে এজন যুৱক আছে, মই যুৱকৰ পৰা এই সংক্ৰান্তত কিছু কথা জানিবলৈ চেষ্টা কৰিম। কি ক'বা, হাতীৰ জাকটো নিশা হ'লে কি কি কৰে? হাতীৰ জাক দিনতে ওলায়, দিনত দিনতে কেতিয়াবা গাঁৱত সোমাই যায়, ৰাস্তা ৰাস্তা গোটেই গাঁৱত সোমাই ঘৰ ভাঙে, কলগছ খায়, ৰাতি হ'লেও গুচি যায়, ধুবল দিগদাৰ গোটেই মাধুপুৰ এই বাঙালী এই ফুলনি গাঁও গোটেই হাতী ওলাই থাকে, ধুবল দিগদাৰ হয়, ফৰেষ্টত মাতিলেও কেতিয়াবা দেৰি কৰে। কি কৰে হাতী? হাতী গাঁওসমূহত সোমাই কি কৰে? গাঁৱত সোমাই কলগছ খায়, ইফালে ঘৰ চৰ ভাঙে, গোটেই বাৰী চাৰি গোটেই ভাঙি চাঙি চেচ কৰে, ইফালে গোটেই চাউল এতিয়া আন্ধাৰ হোৱাৰ লগে লগে ইয়াৰ পৰা ওলাই যাব। আন্ধাৰ হোৱাৰ লগে লগে অকণমান দেৰি এতিয়া সোমাইছে জংঘলত, গধূলি অকণমান হ'লে আমাৰ ঘৰ ফেলে যায়। হয়, এনেদৰে দিনৰ ভাগত চাহ বাগিচাত আশ্ৰয় গ্ৰহণ কৰে তেওঁলোকে, আৰু আন্ধাৰ হোৱাৰ লগে লগে 39 নং ৰাষ্ট্ৰীয় ঘাইপথ পাৰ হৈ ইয়াৰ কাষৰীয়া যিসমূহ গাঁও আছে এই গাঁৱত এক প্ৰকাৰ সন্ত্ৰাস চলায় বুলি ক'ব লাগিব। আৰু মৰঙি মৌজাত এয়া কোনো নতুন কথা নহয়। আৰু এটা কথা ইয়াতে ক'ব লাগিব যে কাষতে থকা যি বকিয়াল খণ্ড বন কাৰ্যালয় আছে, এই কাৰ্যালয়ো কিন্তু এই ক্ষেত্ৰত গাঁৱৰ নিৰাপত্তাৰ ক্ষেত্ৰত তেওঁলোকে কিন্তু তিল মানো চেষ্টা অব্যাহত নেৰাখে। এয়া যিসমূহ গাঁও আছে, গাঁৱৰ কাষৰীয়া যিসমূহ ৰাইজ আছে, ৰাইজৰ এক প্ৰকাৰ অভিযোগ বুলি ক'ব লাগিব। মই পুনৰ মোৰ সহযোগীক এই বৃহৎ হাতীৰ জাকটো দেখুৱাবলৈ অনুৰোধ কৰিছোঁ, কিদৰে তেওঁলোকে খাদ্যৰ সন্ধানত পিপ পিটাই ফুৰিছে এই চাহ বাগিচাৰ মাজত। যিহেতু এতিয়া খৰালিৰ বতৰ, আৰু এই বতৰত তেওঁলোকৰ যিসমূহ খাদ্য আছে ইয়াতে কিছু নাটনি বুলি ক'ব লাগিব, খাদ্যৰ অভাৱ বুলি ক'ব লাগিব। এই খাদ্যৰ সন্ধানতেই তেওঁলোকে জনাঞ্চলত এক প্ৰকাৰ প্ৰৱেশ কৰে বুলি ক'ব লাগিব। মই সামগ্ৰিক পৰিৱেশটো মোৰ সহযোগীক দেখুৱাবলৈ অনুৰোধ কৰিছোঁ। সোমাই দিলে ডাঙৰ কথা হৈ গ'ল।